Hey guys, totally awesome tari channel at apnalok punar bar swagatam janalo friends. Dekhise no hoy cycle theli theli jabo loga obostha hoyse guys. Cycle to iman bhal obostha nai, pamsar hoy ase, uliyai salu mane amar Bormuria tiniali le jam boli bhabisilu. Bhabisilu mane jam boli ulai ahisile guys. Tetia dekhilu pamsar he dukane theli theli goi asu aru. Tasa jaute ghorle jaute alop solai meli jam boli. ভাবি মেলি লৈ আহিছো আৰু ন তেনেকে সাইকেলটো বনাবলৈ দিম বুলি তাৰছত তেনেকে অলপ বজাৰ সজাৰ কৰিব আছে বেংকলৈ যাবলৈ আছে আৰু কি কি বজাৰ কৰিব আছে হেভি ব্লকটো আনিব পৰা নাই গাইছ এটুকে মৰম কৰি অলপ ভিডিওটো চাব আৰু তেনে গাইছ আহি পাও পাও অৱস্থা আৰু ন এফালে আহি পাও পাও অৱস্থা হৈছেগে আৰু খুজকাৰি খুজকাৰি নাই কমো আধা ঘণ্টামান লাগিলে আৰু খুজকাৰোতে ইয়া হাৰ্টিং যাবে কি কবি মোবাইলৰ অৱস্থাও ইমান ভাল নহয় ভিডিঅ' বনাই থাকিবলৈ কাৰণে মানুহে মোক ঘূৰি ঘূৰি চাই গৈছে পাগলী হ'ল বুলি ভাবিব দেই প্ৰথমতে আহিলোঁ বেংকত আৰু ন বেংকত মানুহ ভিৰ লাগি আছে এয়া এইফালে আৰু বহি আছে সেইকাৰণে আৰু অলপ দেৰি কণ্টেক্ট ৰখিলোঁ পইচা উলিয়াবলৈ আমাৰ কথা আছে গাইজ কি ক'ব আৰু গোটেইখিনি কিছুমানে টকা উলিয়াবলৈ আহিছে কিছুমানে আধাৰ আৰু আধাৰ কাৰ্ড আৰু পাছবুক লিংক কৰিব আহিছে ৰখি ৰখি আমনি মানে তেনেকৈ নেটেই নাই পোৱা একদম চাওকচোন ফ্ৰেণ্ডছ টোপনিয়াই গৈছে মানুহখন চাওক একদম ৰখি ৰখি আমনি লাগিলে আৰু ৰাতিপুৱা তেনেকৈ 10টামান বজাত আহি নাই কমেও 3টা 2টা সেনেকৈ বাজিয়ে যায় ৰখি ৰখি পূৰা টোপনিয়াই যে মানুহখন একদম গৰমো গৰম হৈছে তামাম কি কি ক'ব গাইজ মোৰো নাই হোৱা কেতিয়া হয় জানো পানী খাই মেলি যাওঁ এতিয়া আকৌ বেংকত ৰখি ৰখি টোপনিয়াই গৈছিলোঁ গাইজ আকৌ এতিয়া যাওঁ পানী খাই মেলি এতিয়া গৈ আছোঁ বেংকতে মানুহ ভিৰে লাগি আছে গাইজ ভিৰে লাগি আছে গাইজ ফাইনেলি মামলাত উলিয়াই আহিলোঁ আৰু ন এয়া গাইজ আহি পালোঁহি এতিয়া নতুন এটা দোকানত মানে মাইনা দোকানত আহিছিলোঁ মানে ভালনে আমাৰ কাম হৈছেগৈ আৰু এইফালে আমাৰ বাইদেউৰ ছেলেবা কি আছিলে এডমিট উলিয়ালোঁ কালি এক্সাম আছিলে এক্সামৰ কাৰণে পূৰা তৈয়াৰী কৰিছিলে নাই কৰা পঢ়াই নাই যি হয় হ'ব আৰু কালি হ'ব আৰু কিবা এটা এষ্টাৰ চেট আৰু ক'ত ক'ত যোৱা হয় দেখাই আছোঁ আৰু পঢ়িব বহিলে টোপনি আহে টোপনি আহে আমাৰ টোপনি আহে অহা কালিৰ কাৰণে তৈয়াৰী কৰি আছো গাইজ আকৌ আহিলো পুনৰ আৰু এটা দোকানত আহিলো গাইজ তেনেকে কিবা গৈছিলে বাইদেউ বোলে তেনেকে টকা ট্ৰান্সফাৰ কৰিবলৈ আহিছে ইয়াত টকা ট্ৰান্সফাৰ কৰিব বোলে ক'ৰবাত ক'ত কৰে জানো বাইদেউ জানে আৰু তাৰ লগতে ময়ো আহিলোঁ গাইজ কাপোৰ দোকানত সোমাইছোঁ আৰু ন কাপোৰ ল'বৰ কাৰণে এয়া গাইজ কাপোৰ ল'বলৈ এয়া পূৰা ৰেডি হৈ আছে মানুহখন ধুনীয়া ধুনীয়া কাপোৰ ল'ব আহিলোঁ গাইজ লৈ লওঁ দেখাই আছো বোলে বনাই মেলি লৈ আহিলোঁ আৰু ন গাইজ এয়া চাইকেল ফাৰ্মানে লানা ফুৰিবাই ওমফাই দানিয়া থাকাছিনা আৰু আবজাং থাকাছিনা ওমফাই বাকীখতো মা ভাড়া খান থৈ দিয়া ভিৰ ভাৰ যাবাই না খমচি যাব ওলাইবাই 10টা না 11টা বজাই থাকিবাই এনিফাই ননিফাই ওখানানে দা একদম নাই কম 5-6টা যাগ ওলাইবাই আৰু গাইছে থাকাছিন দানিয়া ফ্ৰেণ্ডছ বহুত দেৰি হ'ল আজি ঘৰত গালিয়ে খাম নাই কি তেনেহ'লে ভিডিঅ'টো ইয়াতে ৰাখিলোঁ গাইছ বাই